এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনদনলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ আজি হৈছে বাইছ আগষ্ট আজি অসমৰ লাখ লাখ দুখীয়াসকললৈ কেইখনমান চৰকাৰী আঁচনিলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ তো যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ পৰা আৰম্ভ কৰি আত্মসহায়ক গোটৰ মহিলাসকলক দহ হেজাৰকৈ টকা প্ৰদানক লৈ কেইখনমান নতুন খবৰ আপোনালোকক প্ৰদান কৰিম তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিবলৈ ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি তলত থকা শ্বেয়াৰ অপশ্যনত ক্লিক কৰি ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিব তো বৰক ভিডিঅ'টো আৰম্ভ কৰি আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে বিস্তাৰিত জানি লওক তো আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল অৰুণোদয় আঁচনিলৈ তো অৰুণোদয় আঁচনিলৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰে এনেকুৱা এখন আপডেট প্ৰদান কৰিছে তো ইয়াতে লিখা আছে অৰুণোদয় হেজ বিন এণ্ড এম্পাৱাৰিং স্কীম ক্ল'জ টু টুৱেণ্টি ফাইভ লাখ ওমেন আছাম হু হেভ গ্ৰাণ্টেড মান্থলি ইনকাম অফ ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ত' তাৰপিছত আৰু কি লিখা আছে আপোনালোকক পঢ়ি শুনাই দিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি তলত থকা শ্বেয়াৰ অপশ্যনত ক্লিক কৰি ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিয়ক তাৰপিছত লিখা আছে আণ্ডাৰ অৰুণোদয় থ্ৰী পইণ্ট অ' উই উইল এক্সটেণ্ডেড দ্য বেনিফিট টু অল অমেণ্ডেশ্যন কাৰ্ড হোল্ডাৰ এণ্ড ইঞ্চিং এ কম্প্ৰিহেঞ্চিভ ছ'চিয়েল চিকিউৰিটি কভাৰ ফৰ ডেম ত' অসম চৰকাৰৰ ঘোষণা অনুযায়ী অসমত আকৌ নতুনকৈ আৰম্ভ কৰিব অৰুণোদয় আঁচনিৰ আবেদন ত' এইবাৰ অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিৰ নামে এখন নতুন আঁচনি আৰম্ভ কৰিব এইখন আঁচনিৰ জৰিয়তে যিসকল দুখীয়া মানুহে এতিয়ালৈকে অৰুণোদয় পোৱা নাই সেইসকল দুখীয়া মানুহক প্ৰদান কৰিব অৰুণোদয় আঁচনি তো আপোনালোকৰ নাম যদি ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈ আছে তেন্তে নতুনকৈ অৰুণোদয় আঁচনিত আবেদন কৰিব বিচাৰিলে অতি শীঘ্ৰেই আপোনাৰ ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড সংযোজন কৰি লওক যদিহে অৰুণোদয় আঁচনিত নতুনকৈ কৰিব বিচাৰে আবেদন এতিয়া আপোনালোকক দিবলৈ লৈছো আজি দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব ত আজি দ্বিতীয়টো খবৰ হল ছাত্ৰ ছাত্ৰীৰ বাবে ত ছাত্ৰ ছাত্ৰীৰ বাবে এনেকুৱা এখন আপডেট ইতিমধ্যে আমাৰ হাতত আহি পৰিছে ত' ইয়াত লিখা আছে পাঁচ ছেপ্তেম্বৰত অভিনন্দন শিক্ষা ঋণ ৰাজ সাহায্যৰ আঁচনিৰ দ্বিতীয় পৰ্যায় আৰম্ভ হ'ব তাৰপিছত আৰু কোৱা হৈছে এই আঁচনিত উচ্চ শিক্ষাৰ বাবে লোৱা ঋণৰ ওপৰত পঞ্চাছ হাজাৰ টকাকৈ ৰাজ সাহাৰ্য দিয়া হব তো অসম চৰকাৰৰ ঘোষণা অনুযায়ী অহা পাঁচ ছেপ্তেম্বৰৰ পৰা আকৌ অসমত আৰম্ভ কৰিব অভিনন্দন শিক্ষা ঋণ ৰাজ সাহাৰ্য আঁচনিৰ দ্বিতীয় পৰ্যায় ত' এইখন আঁচনিৰ জৰিয়তে অসমৰ শিক্ষাৰ্থীসকলে পঞ্চাছ হাজাৰ টকা পৰ্যন্ত ৰাজ সাহাৰ্য লাভ কৰিব চৰকাৰৰ ফালৰ পৰা তো ইয়াৰ উপৰি আপোনালোকক দেখুৱাইছোঁ চৰকাৰৰ ফালৰ পৰা আৰু এখন আপডেট প্ৰদান কৰিছে ইয়াতে কি লিখা আছে বিতংভাৱে পঢ়ি শুনাই দিছোঁ ইয়াতে লিখা আছে ৰাজ্যৰ শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ সপোন বাস্তৱত সমৰ্থন অভিনন্দন শিক্ষা ঋণ ৰাজ সাহায্য আঁচনি টু পইণ্ট অ' এক এপ্ৰিল দুহেজাৰ বিশৰ পৰা একত্ৰিছ মাৰ্চ দুহেজাৰ চৌব্বিছৰ ভিতৰত অনুমোদিত ঋণৰ বাবে ঋণ ৰাজ সাহাৰ্য প্ৰদানৰ জৰিয়তে শিক্ষাৰ্থীৰ বাবে এক বিত্তীয় সমৰ্থন আঁচনি ৰাজ সাহাৰ্য প্ৰতি বিদ্যমান শিক্ষা ঋণৰ পৰিমাণ সৰ্বাধিক পঞ্চাছ হাজাৰ টকা ত' যিসকল শিক্ষাৰ্থীয়ে এক এপ্ৰিল দুহেজাৰ বিছ চনৰ পৰা আৰম্ভ কৰি একত্ৰিছ মাৰ্চ দুহেজাৰ চৌব্বিছ চনৰ ভিতৰত শিক্ষা ঋণ লৈছে সেইসকল শিক্ষাৰ্থীক অসম চৰকাৰে পঞ্চাছ হাজাৰ টকা পৰ্যন্ত ৰাসাহাৰ্য প্ৰদান কৰিব তো তাৰপিছত কেইখনমান যোগ্যতাৰ কথা উল্লেখ কৰিছে চৰকাৰে যোগ্যতা কেইটা আপোনালোকক শুনাই দিছোঁ ইয়াতে প্ৰথমে লিখা আছে যিসকল শিক্ষাৰ্থী অসমৰ স্থায়ী বাসিন্দা ৰাজ্যত বা বাহিৰত উচ্চ শিক্ষা লাভ কৰি আছে দুই নম্বৰত কোৱা হৈছে আঁচনিখনৰ অধীনত লাভালাভ প্ৰাপ্ত কৰাৰ বাবে অনুমোদিত ন্যূনতম শিক্ষা ঋণৰ পৰিমাণ হ'ব দুই লাখ টকা তিনি নম্বৰত কোৱা হৈছে এই আঁচনিৰ অধীনত প্ৰতিজন হিতাধিকাৰীয়ে মাত্ৰ এবাৰহে লাভ কৰিব এইখন আঁচনিৰ সুবিধা তিনি নম্বৰত কোৱা হৈছে বৰ্তমানৰ জনপ্ৰতিনিধি সন্তান যেনে সাংসদ বিধায়ক পঞ্চায়তৰ কৰ্মচাৰী স্থায়ী চৰকাৰী কৰ্মচাৰী ৰাজহুৱা খণ্ডৰ চৰকাৰী আঁচনিৰ বাবে যোগ্য নহ'ব তো তিনি নম্বৰত কোৱা নাই যে যিসকল শিক্ষাৰ্থীৰ অভিভাৱক বৰ্তমানৰ সাংসদ বা বিধায়ক বা পঞ্চায়ত কৰ্মচাৰী বা স্থায়ী চৰকাৰী কৰ্মচাৰী হিচাপে কৰ্মত নিয়োজিত হৈ আছে সেইসকল শিক্ষাৰ্থীয়ে এইখন আঁচনিত কৰিব নোৱাৰিব আবেদন চাৰি নম্বৰত কোৱা হৈছে বেংকৰ দ্বাৰা অনা কাৰ্যকৰী সম্পদ হিচাপে শ্ৰেণীবদ্ধ কৰা যিকোনো ঋণ একাউণ্ট আঁচনিখনৰ অধীনত যোগ্য নহ'ব ইয়াৰ উপৰিও আৰু কোৱা হৈছে শিক্ষক দিৱসৰ দিন পাঁচ ছেপ্টেম্বৰ দুহেজাৰ চৌবিছত অনলাইন প'ৰ্টেল মুকলি কৰা হ'ব ত অসমৰ শিক্ষাৰ্থীসকলৰ বাবে এইখন আঁচনিৰ আবেদন অসম চৰকাৰে অহা পাঁচ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছ তাৰিখৰ পৰা আৰম্ভ কৰিব বুলি বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে ত' আপোনাৰ ঘৰতো যদি এনে শিক্ষাৰ্থী আছে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ তৃতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ তো আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিযুত মইনা আঁচনিলৈ এনেকুৱা এখন আপডেট প্ৰদান কৰিছে তো ইয়াতে লিখা আছে বাল্য বিভাগৰ দৰে সামাজিক বেধি ৰোধ কৰাৰ দিশত অসমৰ সৰ্ববৃহৎ পদক্ষেপ হ'ল মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি আজি শুভ উদ্বোধন হয় এই বিশেষ উদ্বোধনী অনুষ্ঠানত ৰাজ্যৰ বিভিন্ন জিলাৰ লক্ষ লক্ষ ছাত্ৰীয়ে উৎসাহপূৰ্ণভাৱে অংশগ্ৰহণ কৰে লগতে প্ৰ পত্ৰও সংগ্ৰহ কৰে ইয়াৰ উপৰিও আৰু কোৱা হৈছে আমি অহা দহ অক্টোবৰ তাৰিখে আমাৰ কন্যাসকলক আৰ্থিকভাৱে উপকৃত হ'ব লগা আছো ইয়াতে কোৱা অনুযায়ী যিসকল ছাত্ৰীয়ে মুখ্যমন্ত্ৰী নিযুক্ত মইনা আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে সেইসকল ছাত্ৰীক অসম চৰকাৰে অহা দহ অক্টোবৰ তাৰিখৰ পৰা প্ৰদান কৰা আৰম্ভ কৰিব মুখ্যমন্ত্ৰী নিযুক্ত মইনা আঁচনিৰ ধন ত' আপোনাৰ ঘৰতো যদি এনে শিক্ষাৰ্থী আছে তেন্তে সেই শিক্ষাৰ্থীজনীক জনাই দিব যে অহা দহ অক্টোবৰ তাৰিখৰ পৰা অসম চৰকাৰে মুখ্যমন্ত্ৰী নিযুক্ত মইনা আঁচনিৰ প্ৰথম কিস্তি টকা প্ৰদান কৰা আৰম্ভ কৰিব তেতিয়া আপোনালোকক দিবলৈ লৈছো আজিৰ চতুৰ্থটো খুবেই গুৰুত্বপূৰ্ণ খবৰ অসমৰ যিকেইখন বিধানসভা সমষ্টিত উপ নিৰ্বাচন হ'ব সেইকেইখন বিধানসভা সমষ্টিৰ বাবে আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা এনেকৈ এখন আপডেট প্ৰদান কৰিছে তো ইয়াতে লিখা আছে অনুগ্ৰহ কৰি মন কৰিব অসমৰ বিধানসভাৰ উপ নিৰ্বাচনৰ বাবে আজি চূড়ান্ত ভোটাৰ তালিকা আজি বিছ আঠ দুহেজাৰ চৌবিছ তাৰিখে প্ৰকাশ পাইছে আপোনাৰ নাম পৰীক্ষা কৰিবলৈ নাপাহৰিব অসমৰ যিকেইখন বিধানসভাত উপ নিৰ্বাচন হ'ব সেইসমূহ বিধানসভা সমষ্টিৰ কাৰণে কিন্তু ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা ইতিমধ্যে বিছ তাৰিখতেই ঘোষণা কৰিছে ভোটাৰ তালিকা ত' আপোনাৰ সমষ্টিখনতো যদি উপ নিৰ্বাচন হ'ব তেন্তে আপোনাৰ নাম নতুন ভোটাৰ লিষ্টত আহিছেনে নাই অতি সোনকালে চাই লওক তো আপোনাৰ নিজৰ নামখন কেনেকৈ চাব সেয়াও আপোনালোকক জনাই দিছোঁ এই বিষয়ত ইয়াতে লিখা আছে অধিক তথ্যৰ বাবে বুথ পৰ্যায়ৰ বিষয়া বি এল অ'ৰ সৈতে যোগাযোগ কৰক তো আপোনাৰ নামখন নতুন ভোটাৰ লিষ্টত আহিছেনে নাই যদি জানিব বিচাৰে তেন্তে আপোনাৰ অঞ্চলৰ বি এলৰ সৈতে গৈ আপোনালোকে কৰিব লাগিব যোগাযোগ তো আপোনাৰ অঞ্চলৰ বি এলৰ হাততেই আপোনালোকে নতুন ভোটাৰ তালিকাখন লাভ কৰিব তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজি পঞ্চমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো আজি পঞ্চমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিলৈ ত যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলে অপেক্ষা কৰি আছে আৰু মোক কমেণ্ট কৰি জনাই আছে যে আত্মসহায়ক গোটৰ মহিলাসকলৰ বেংক একাউণ্টত অসম চৰকাৰে দহ হেজাৰকৈ টকা কেতিয়া আৰু কিমান তাৰিখে প্ৰদান কৰিব ত' এই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব তেতিয়া আপোনালোকক জনাই দিছোঁ ত' যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে দহ হেজাৰকৈ টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰীয়ে মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ বেংক একাউণ্টত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এখন মিটিঙত কোৱা অনুযায়ী দুই এক মাহৰ ভিতৰতে প্ৰদান কৰিব দহ হেজাৰকৈ টকা হয়তো চলিত আগষ্ট মাহৰ ভিতৰতে আত্মসহায়ক গোটৰ মহিলাসকলৰ বেংক একাউণ্টত সোমাই যাব দহ হেজাৰকৈ টকা অন্যথা অহা ছেপ্টেম্বৰ মাহৰ ভিতৰতো সোমাব পাৰে দহ হেজাৰকৈ টকা তো অসম চৰকাৰে এতিয়ালৈকে কোনো নিৰ্দিষ্ট তাৰিখ প্ৰকাশ কৰা নাই তো যেতিয়াই কোনো নিৰ্দিষ্ট তাৰিখ প্ৰকাশ কৰিব লগে লগে আপোনালোকক নতুনকৈ এখন ভিডিঅ' বনাই জনাই দিম ত' অনুগ্ৰহ কৰি ভিডিঅ'টো ইমানখিনি চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভাল লাগিলে ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব ইয়াৰ লগতে যিসকল মানুহে অনলাইন শ্বপিং সম্বন্ধে আৰু ষ্টক মাৰ্কেট সম্বন্ধে বিস্তাৰিত সবিশেষ জানিব বিচাৰে সেইসকল মানুহে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব তো আজি ইমানেই ধন্যবাদ